আজি মানে আমি অকল বর্তমান আজি চিড়িয়াখানা যাম। বোলে ইয়ার নামটো কি আছিলে? প্রিন্স। প্রিন্স প্রিন্স মরম লাগা। কিমান লৈছিলে কুকুরটো? চাৰে পাঁচ হাজাৰ ন? এইফালে দন্দাই গাড়ী ওলালে। এতিয়া অকল চিড়িয়াখানা চাম আৰু নেকি? ওকে ওকে ওকে, আজি অকল চিড়িয়াখানা চা হ'ব। কালি ঠিক নাই, কালি আমি বেলেগ যাওঁ, অকমান বাহিৰতো যাব আৰু। একে গাড়ী চাড়ী লৈ ল'লো আৰু এনে পুরা ব্লক আই থাকিব ইউটিউব তো চাই থাকিব আর। হ্যালো গাইস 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 গাইস, মুভি ভিডিও টাইস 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 দা সার দা এই কি হবে কি হবে ভাব বুঝিয়া কি কিনা লাগা দিলা ভাই কল ভাই দা লড়া হে লে কি হে বুঝাইছি দেখাল ভাই দিদা কি দেখাই পালি রই দা ওয়াদি গাই যাবি টেনশন নাই মই থাকি যাও ইয়াতে এটা কোন ঢাকা এটা রাখো দিগালি পুকুরি দিগালি পুকুরি নিজৰ রুম আছে ভাড়া ঘর আছে ভাড়া দি আছো গুৱাহাটী যাম হবই। আগতে বাছত আছিল, গাড়ী গিলাক নাছিল। আজিকালি মাৰ্বল গুটি গাড়ী লোৱা দিছে, খালি গাড়ী গৈছে। বাইকখন লৈ আহিলি কি হবই? যাম নহলে মানুহৰ লগত পৰিস্থিতিৰ লগত মিলবা খোজোতে যাম হৈছে। বেলেগ একো হোৱা নাই, খতম বন্ধকে সেইখান গাড়ী লৈছি মানুহ এটা তাকেতো যুবরাজে মুঠতে দুবাই দেখান পাইছে। হেৰি আজি কি কি চাম আমি? আজি গোটেই আমাৰ অসমত যিমান জীৱ জন্তু থাকে চব চাব পাম। চব আহি পেলাই বৰমা আছে, বৰমাও চাব আৰু বৌৰ ফালে ক'ৰবাত গৈছে, চৈ পেলাই দিগদাৰ আছে, আমি এতিয়া চাম আৰু বঢ়িয়াকৈ। আৰু এতিয়া আমি আহি গ'লোঁ ভিতৰত আৰু মানে ইয়াত আগতে টিকেট ল'ব লাগিব, তাৰপিছতে আমি ভিতৰত সোমাব পাৰিম। আৰু এইটো টিকেট চিকেট লৈ লওঁ, তাৰপিছত সোমাম আৰু ভিতৰত। মানে চব হ'ল, এইবিলাক টিকেট চিকেট কাটিছিলে বৰ্তমান, এইবিলাক আৰু এইবিলাক চব ৰেডি আছে। এতিয়া আমি ভিতৰত যাম বঢ়িয়াকৈ। একদম কি মস্ত চাওক। আৰু ইফালে দন্দাহঁত আছে, দন্দাহঁত ভিডিঅ' কৰি আছে। এহেতে কিমান হেৰিত আছে চাইছো বাৰু, কষ্ট জেলত থকা নিচিনা হৈছে। জেলত থকা কিন্তু হলিও আকৌ বেয়া। হাগিলেও কবি, পানী খালেও কবি, গাইছ গাইছ।
Oh ba, awas. Kibe khaba disi. আগতে আমাৰ গাঁৱে ভূয়ে আছিল নহয় আছিল আমাৰ ভূয়ে তত্ত্ব কিছুমান আছে নহয় নেউলু খাই কাপু খাবা ধৰিছি সব খাবা ধৰে ফকালিও খাই আৰু ইয়া মাৰি মাৰি সাফা কৰি দিছি এ নাখেলো কিছুমানে মাৰি ভাল পায় মাৰি শিকা কৰি ভাল পায় শিকা কৰি ভাল পায় সেইকাৰণে নহয় হৈছি কিন্তু শিকাৰী জীৱন কোন হাবু যুগতে গেল এই আগৰ দিনত হৈ আছিল শিকা কৰা ইটাও কিছুমানে নেউলছল গুই শিকা দেই খেদেই সাকাস তাকাস দেখুৱা হয় আৰু ইফালে বান্দৰ এটা আছে বহুত কেইটা আছে বাৰু আৰু আগত যাম এতিয়া এইটো কাছ এইটো এইটো কাছটো আহি আছে এইটো খৰিয়ালো আছে মাছ আছে যাম আহ আৰু এতিয়া আমি আহি আহি সাপ জেগা পাই গ'লোঁ আৰু এতিয়া স্নেক আছে স্নেক চাম আমি হিৰণে মই এতিয়া এতিয়া আমি স্নেক চাবলৈ যাই আছোঁ আৰু চব সাপ আছে অজগৰ চজগৰ চব সাপ আৰু এতিয়া মই সাপ এটা লাৰিম বুলি ভাবিছোঁ চাওঁচোন লাগিব পাৰি নে নোৱাৰি আৰু এতিয়া আমি যাই আছোঁ এইডাল এই সাপডাল দেখি কেনে আগত নাই আৰু এইডাল কি সাপে এইডাল হ'ল বল পেথন খালি মানুহ মৰে কিন্তু সেইডালে খালি নমৰে পুৰা আছিলে এইডাল কি সাপ আছে লিবা কি সাপ লাগিছিলেহে গম পাম নেকি একবাৰ সেনেকুৱা ভাল লাগিছে কি মস্ত ৰঙা দুমুখীয়া সাপ এয়া সাপ নাই এইবাৰ পিঠিখন দেখা পাইছো সাপৰ হেৰি চালো এয়া চোৱা গ'ল সাপ নাহে মানে এইবাৰ মানে নেক্সট বাৰ সাপ মানে বহুত দেখিছিলো এইবাৰ সাপ আছিল এইফালে আছিলে উৰাই পক্ষী ফুলাই ইমু ইমু চৰাই ইমু চৰাই কুটিয়াব নেকি বাৰু কি এইটো কি ৰণ এই ডিষ্টাৰ্ব কিয় কৰিছে এইদাক হে অ' দিদা ডিষ্টাৰ্ব কিয় কৰিছা গড়ে হৰিণা নাখায় কাৰণে মই ৰাইনো দেখি গলো আহি আহি
এটা পুরো কাজ্জা মানে লাগিয়েছে গাইস ইফালে এই জুগুরাস তামাম কাজ্জা রে তামাম কাজ্জা বড়িয়া ইফালে একদম ভয় লাগা কাছ মানে একদম আৰু মানে ভিডিও সিডিও বনোৱা তেনেকে হোৱা নাই আৰু ইফালে আমি জিমা পাৰো ভিডিও গলা দেখাই আছো আপোনাক চেষ্টা কৰি আছো মোৰ এটা চেনেল আছে কি চেনেল মই লিংকত থাকিব লিংকত দি দিলে হল আৰু জুনু বুলি কিনে খুব ধুনীয়া ভিডিও বনাব চেষ্টা কৰো আপোনাক মই দিব দে সকলে মম দিব কেনে গলা আছে ভাল লাগিছে আহি টিপডা লগত আজি মানে কি কম আৰু এনজয় হৈছে এনজয় হৈছে আপোনাক চিয়াখন এখন দেখালো দেই আছো আমি দিয়া এটো মাহৰ ফুটিয়া বা মাহৰ ফুটিয়া বা হেন্দা হেতুৰ আগত পলি আৰু ৰক্ষা নাই আপো পৰ্যন্ত হ্যাঁ আজি বহিয়া লাগছি আ বহিয়াত ভাল লাগছে এনে পাচি কি গুণ্ড কবে আৰু কি গুণ্ড কবে আৰু বাবা জি পেছৰ পেছৰ বাছ উলেছি পাচি দিয়া আইলা কয় কি কি জানি গুণ জানি মই কি কে যায় এই জন কৈছিন পেছি চলি গাল লবা দিলা লল উজৰ টাকা বাবা আমি যাই আছো আৰু আগত যাব লাগিব আহিলে আমি এতিয়া বৰ্তমান আহি আছো ধুনীয়াকৈ এইগিলা দেখালো আপোনালোকক আৰু এতিয়া যাই আছো আগতো কিবা আছে আগত বাঘ আছে ইয়াক বাঘৰ আগত গ'লে কিবা লাগিব ভাল লাগিল বহুত ভাল লাগিল বেটাইত নাহিলো হ'ব দে মই বাৰু যাম দে তুমি চিন্তা কৰিব নালাগে কোনদিনা যাব লাগে কৰিয়া মানে দীঘলী পুখুৰী পাৰতে আহি গলো আৰু একদম গম পাইছে ইয়াতে কাৰ দোকান আছে মানস মনীষাৰ দোকান এইফালে মানস মনীষা আছে দেখাই আছে এয়া খাই আছে বৰ্তমান সকলোৱে এয়া মানস দা আছে কেনেকুৱা এইফালে পুৰা কাম চলি আছে চাগে কেইদিন হ'ল দোকান খোলা ডেৰ বছৰমান হ'ল অঁ ডেৰ বছৰ হ'ল ন আৰু ইফালে এয়া বাঁহ আছে বাঁহ পূৰা বিজয় আৰু